কবিতাৰ নাম সম্ৰাট। কবি নৱকান্ত বৰুৱা। মই জানো মই ক্লীব, যদিও বা প্ৰাণকীট আখু অংকুৰিত মোৰ ৰমণীৰ ফলতা কুক্ষিত। মই জানো মই ক্লীব, যদ্যপি শক্তিৰ স্ফূৰ্তি অযুত কৰীৰ, তথাপি সি অন্ধ শক্তি। বিলম্বিত ন্যায়দণ্ড পৰে যেন ভ্ৰান্ত তস্কৰত। মই জানো মই ক্লীব, কাৰণ ন্যায়ৰ সূত্ৰ প্ৰতিসাক্ষ্য। অভিজ্ঞতা ভিত্তি মাথো মোৰ কল্পনাৰ উন্মুক্ত পৱনে নুতুলে লহৰ তাত পৌৰুষ অথবা নাৰীত্বৰ। মই জানো মই ক্লীব, যিহেতু অপৰিমেয় শক্তি মোৰ নিৰ্বিকাৰে সহ কৰিবৰ বাবে সাধাৰণ মানসী ভ্ৰান্তিৰ আক্ৰমণ। মই ক্লীব কল্পনাবিহীন অভিজ্ঞতা আৰু তাৰ অমোঘ নিবিড় অন্ধকাৰ। বসন্তৰ হ'ল শেষ, জোত লগা পলাশডালত শেষ হ'ল শালিকাৰ চতুল কাকলি। শালৰ সুবাস ৰিক্ত বতাহত শ্বেদৰ ইংগিত, দিনৰ ঘৰ্মাক্ত চিন্তা সন্ধিয়াই শীতল কৰেহি। কাণে কাণে বৈ যায় পূবালী বতাহ বৰ্ষাৰ সংকেত লৈ। মই ভাবোঁ মই যে সম্ৰাট, যদিও বা ৰাজ্য মোৰ নিৰ্বিকাৰ মানচিত্ৰ। বিধৱাৰ সীমান্তৰে অঁকা মোৰ সৈন্য প্ৰান্তৰৰ শিলৰ চেপত হোৱা গজি আছে দীঘলীয়া ঘাঁহ। মই পিতা, যদিও বা মোৰ পুত্ৰ হঠাৎ চকুত আহি পৰা উৰণীয়া চিতাৰ কুকুহা। এটোপা অশ্ৰুৰ কণা ওলাই আহিব খুজি ৰৈ যায়। হে সঞ্জয়, শোণিতত আনি দিয়ে বিষাক্ত মাদক প্ৰতিক্ৰিয়া। নিৰন্ধ চকুত নাই পোহৰৰ পথ, তথাপি সম্ৰাট মই, পিতা মই। যদিও বা ক্লীব মই হতাশাত আত্মকীৰ্তি ধ্বংসৰ দৰ্শক। সম্ৰাটৰ সিংহাসন শোভা কৰা নিৰ্বিকাৰ অলংকাৰ, পিতৃত্বৰ হেজাৰ ভ্ৰান্তিৰ। পিতৃত্বৰ আশীৰ্বাদ সম্ৰাটৰ অভিজ্ঞানযুক্ত এক দানপত্ৰ কিয়নো নহ'ল। পিতাৰ উৎকণ্ঠা আৰু মোহ উদ্বেগেৰে মই শুক্ৰনীতি ৰচিলো নিৰ্ভয়ে। সাম্ৰাজ্যৰ চক্ৰজালে আনহাতে পিতৃত্বক কৰিলে বঞ্চনা। প্ৰজাৰ নহ'লো পিতা, হলো সন্তানৰ সম্ৰাটৰ আসনৰ পৰা। যেতিয়া চৰম ক্ষণ আহিছিল সম্ৰাটৰ পিতৃত্বৰ নৈতিক গৌৰৱ অৰ্জনৰ, তেতিয়া সম্ৰাটে আহি ৰুধিলে পিতাৰ কণ্ঠ। ক'লে কাণে কাণে ৰাষ্ট্ৰৰ শ্লীলতা নাই, ৰাষ্ট্ৰৰ সৌজন্য এক দুৰ্বলতা। ৰাষ্ট্ৰ ক্লীব, নাৰীৰ নগ্নতা হতে শস্যহীন প্ৰান্তৰৰ নগ্নতাৰ অকণো প্ৰভেদ নাই। ৰাষ্ট্ৰপিতা, কন্যাৰ নগ্নতা পিতাৰ সহজ অভিজ্ঞতা। মানুহৰ গ্লানি য'ত ক্লীবতাৰ তাতেই মৰ্যাদা। নীতিৰ নামত মই বিশ্বাসেৰে খেলিলোঁ হেতালি, সকলোটি হ'ল খেলি মেলি। কোন সত্য? নীতিৰ ক্লীবতা নতু হৃদয়ৰ পৰম নিৰ্ভৰ। আজি মোৰ অন্ধ দুচকুত নামিছে নতুন অভিজ্ঞতা। হে সঞ্জয়, আজি মই জানো স্বপ্ন কিনো। স্বপ্নই সানিলে আহি কল্পনাৰ তুলসী চন্দন। অন্ধ অভিজ্ঞতা শিলা হ'ল শালগ্ৰাম। স্বপ্নই দিলেহি দৃষ্টি জীৱনত আলোক বঞ্চিত এই জৰদগ অন্ধ সম্ৰাটক। ধন্যবাদ। যিহেতু কবিতাটিৰ উৎস ইণ্টাৰনেট, সেয়েহে শব্দসমূহৰ সম্পূৰ্ণ শুদ্ধ নাথাকিবও পাৰে, গতিকে ভুল হ'লে ক্ষমা কৰিব। মই পৰশমণি মহন্ত।